ইমানখিনি কৰিলা ঐ মোক তাইৰ কাৰণে গাই গহনা যোগাৰ কৰিলোঁ, টেণ্ডেলো দিলোঁ, মানুহো মাতিলোঁ, হে ইফালে জোৰণৰ খাই বৈ সেহেঁত ভালে ভালে গেল। বাৰু নাজানা জীয়া সৰু জীয়া, তাই কিবা ভুল কৰিলা কিবা এটা কথা, সেহেঁতে বাৰু কিয় অলপমান অৱক্ষা নকৰিলা, নকৰিলা যে নকৰিলা, ইমান বেয়া পালানে, হে লিখিয়াতো বদমাচি কিজনী, সেইকাৰণেহে মোক এইটো কৰিলা। মই এতিয়া কি কৰ, বুজি কিয় নাপালা ঐ সিহঁতে, অলপমানতো বুজা শক্তিটো আনিব লাগছিল। সেই মাছ মুখা আলু এখা পোকা লাগি গেলে মাছত, সেই মুখা পেলাই দিলোঁ, হে আলু কচু পিঁয়াজ। ঐ বকুলি বাই, হা কি ভৰভৰে আছ, কি ভৰভৰে নাথিবি এ ভাই, কিয়া হে মোৰ বিয়াখন একেবাৰে গেলে ভাই, এই মুখা ইমান গেল গেল আৰু, ইমান দামৰ বস্তু, ইমান দামৰ, মই কওঁ শুন, হা বিয়া কিবা কাৰণ ভাঙিল, ভাঙিল তাতে কি হ'ল, কি নহ'ল, কেমান ল'ৰা আছে, মইতো গম পালি সেইটো ল'ৰা লগে লগে কেঞ্চেল, জাগাতে কেঞ্চেল কৰিলো বকিলি ভাই, সেই ল'ৰাৰ কাৰণে মই কান্দা নাই, কিহৰ কাৰণে কান্দি আছা, কিহৰ কাৰণে মানে কিমান বস্তু মাল মতা কিনলো, হে কিনলো যে এবাৰ বৰবাদ হ'ল, হ'ল আৰু উপায় নাই, উপায় নাই, সেইটো এটা ভগৱানৰ লীলা, সেইটো বাদ দিছো, এ সৰু জীয়া, সৰু জীয়া কিবা কাষত কলা, হয় বাৰু কথাটো হয়, সৰু ছোৱালী মাহদেকে ৰাই মো, এটা সেই কথাটো যদি ভাবি চালা হয়, বিয়া হলে হয়, বিয়াত নাভাঙিলে হয় না, সেইটোৱে কথা, মোৰ এইটোৱে দুখ, এটা সেইবিলাক দুখ সুখ কৰি লাভ নাই, তাই কান্দা কাটা কৰি থাকে, আমাৰ দুখ দেখা পায়, তাইও অলপ কিবা বুজি পাইছি, পাই পেলাই তাইও কান্দছি, কিন্তু কথাটো ভাল প্ৰচাৰ হোৱা নাই, যাক যে তাইও গা পা ধোৱা নাই, তাৰপৰা দিব, তাই মনটো অলপমান ভাল লগা হৈ গৈছে, যাক যে ভাই গা পা ধুই লৈ মই মন চন মাৰি থাকিব নালাগে, মই তোক ফুৰাব লৈ যাম, বুজি পাব লাগছিল, সেয়াৰো ভুল নোহোৱা নহয়, তাৰো ভুল নোহোৱা নহয় আৰু তোৰো ভুল নাই, সেহেঁতে বুজি পাব লাগছিল, ৰহেঁতে এনেকে মেছেজ কৰিছে, মই বাৰু আকৌ সুধৰণ কৰো, মানে সি অলপমান কাটো ধুইলো, মই অলপ চাহ যোগাৰ হৈ গৈ সোনকালতে ধু, আমি চাহখিনি খাই বৈ তোক মই ফুৰাব লৈ যাম, হা মই যাওঁ যাই, ভাঙিল
Eman, I'm not sure. Eh?